কঁকালটোত আছিলে আৰু হাতখনৰ ইয়াত বহি থাকিবও নোৱাৰো বেছি টাইম খোজকাঢ়িলেও অলপ দূৰ খোজকাঢ়িলেও বিষ হয় ইটো ভৰি পৰা সিটো ভৰিলৈ বিষটো বাগৰি ফুৰে থাকিব নোৱাৰো শিৱসাগৰ জাজি ফুলপানী চিগা আজি 4 দিন হ'ব 4 দিনৰ পাছত কি খবৰ আপোনাৰ বহুত ভাল আগতকৈ 100ৰ ভিতৰত 100 মানে উঠিলা লুজ সদায় তেনেকৈহে উঠিব অ'কে এনেকৈ উঠিলে কঁকাল বিষতকৈ বহুত দূৰ থাকিব আপুনি উঠি দিম লুজ কাৰণ ৰেষ্ট ঢিলাই দিব লাগিব খাব নালাগে অ'কে ঠিক আছে এতিয়া খোজকাঢ়ি পেলাইছে বহুত ভাল আগতকৈ 100ৰ ভিতৰত 100 চ' ইয়াতে দুটা কথা আছে স্কুলত গ'লেতো পাছ নহয় মাষ্টৰৰ কথা মানিব লাগিব ডক্টৰ তাত আহিলেতো ভাল নহ'ব ডক্টৰৰ কথা মানিব লাগিব আপুনি মানিছে বুলি ভাল হৈছে হয় আৰু যোনে মানিব সিয়ে ভাল হ'ব আৰু অলপো কথা নামানে আকৌ একেই হ'ব চ' আপোনাক ইয়াতে যেনেকৈ বুজা গৈছে মোৰ আশা আছে যে আপুনি সম্পূৰ্ণ কথাবিলাক ফ'ল' কৰি ধুনীয়াকৈ চলিব ৰাইট ভাল পাইছে আৰু ভালহে সদায় থাকিব